ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি NSP অৰ্থাৎ স্কলাৰশ্বিপ এপ্লাই কৰিছিলে, কলেজ স্কুল বা ইউনিভাৰ্চিটিৰ পৰা এপ্লাই কৰিছিলে, তেন্তে আপোনালোকে যদি ৰেনুৱেল এপ্লাই কৰিছিলে কেনেকৈ চেক কৰিব পাৰিব আপোনাৰটো কলেজ স্কুল বা ইউনিভাৰ্চিটিৰ পৰা ভেৰিফাই হৈছে নাই আৰু ষ্টেট লেভেল ভেৰিফিকেশ্যনটো হৈছে নাই কেনেকৈ চেক কৰিব পাৰিব আজিৰ ভিডিঅ'টো, তাৰ ওপৰতে ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে সৰু এটা ৰিকুৱেষ্ট, আপোনালোকে যদি এই চেনেলত প্ৰথমবাৰ আহিছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব, এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ আপোনালোকে ব্লেকটো প্ৰেছ কৰিব। যিহেতু আপোনালোকে প্ৰথমে যিকোনো এটা ব্ৰাউজাৰ অ'পেন কৰিব, তাৰ চাৰ্চ বাৰ ছাৰ্চ কৰিব NSP বুলি আপোনালোকে ছাৰ্চ কৰি দিব। মই আপোনালোকৰ সুবিধাৰ বাবে ডিছক্ৰিপশ্যনটো লিংক দি ৰাখিম, তাতো গৈ আপোনালোকে এই অফিচিয়েল ছাইটলৈ আহিব পাৰিব। তাৰপিছত আপোনালোকে যে ইয়াত এটা অপশ্যন চাব পাৰিছে ৰেনুৱেল এপ্লিকেশ্যন, মই আগত এতিয়াও কৈ আছোঁ, আগতো কৈছোঁ, এয়া ৰেনুৱেল যোনে যোনে কৰিছিলে তেওঁলোকৰ বাবে কেনেকৈ চেক কৰিব পাৰিব, ৰেনুৱেল অপশ্যনটো ক্লিক কৰি দিব। তাৰপিছত আপোনাৰ NSP ID ইয়াত টাইপ কৰি দিব, তাৰপিছত আপোনাৰ পাছপৰ্টটো ইয়াত দি দিব, মই দি লওঁ। আপোনালোকে ID নম্বৰটো আৰু পাছপৰ্টটো দিয়াৰ পিছত আপোনালোকে যে ইয়াত এটা কেপচা চাব পাৰিছে, এই কেপচাটো আপোনালোকে এই বক্সত দি দিব। আপোনালোকে কেপচাটো দিওঁতে কেপচা লেটাৰ, স্মল লেটাৰ আৰু নম্বৰটো ভালদৰে চাই দিব, এই লগিন বুলি অপশ্যনটোত ক্লিক কৰি দিব। লগিন বুলি অপশ্যনটোত ক্লিক কৰাৰ লগে লগে আপোনালোকে চাব পাৰে সম্পূৰ্ণ ডিটেইল আহি গ'ল। তাৰপিছত আপোনাৰ কলেজ বা স্কুল বা ইউনিভাৰ্চিটিৰ পৰা ভেৰিফাই হৈছে নাই, এই আপোনালোকে যে ইয়াত চাব পাৰিছে এপ্লিকেশ্যন ভেৰিফাই বাই স্কুল ইনষ্টিটিউট কলেজ, ইয়াত যদি আপোনালোকে ইয়েছ আছে তেন্তে আপোনালোকে গম পাব কলেজ ইউনিভাৰ্চিটি বা আপোনাৰ স্কুলৰ পৰা ভেৰিফাই হৈ গ'ল। আৰু নেক্সট অপশ্যনটো আপোনাৰ ষ্টেট লেভেল ভেৰিফিকেশ্যন হৈছে নাই, এপ্লিকেশ্যন ভেৰিফাই বাই ষ্টেট বৰ্ড অফিচাৰ, যদি আপোনালোকে ইয়াত ইয়েছ থাকে তেন্তে আপোনালোকে গম পাব যে ষ্টেট লেভেল ভেৰিফিকেশ্যন আপোনাৰ হৈ গ'ল। তাৰপিছত আপোনাৰ আধাৰ কাৰ্ডখন NSP লগত লিংক আছে নাই, বহুতৰ আধাৰ কাৰ্ডখন স্কলাৰশ্বিপৰ লগত লিংক নাথাকিলে টকাটো নহয়, আপোনালোকে ইয়াতে চেক কৰি ল'ব পাৰে যে আপোনাৰ লিংক আছে নাই আধাৰ কাৰ্ডখন স্কলাৰশ্বিপৰ লগত, ইয়াত চাব পাৰে এপ্লিকেশ্যন আধাৰ ভেৰিফাই, যদি ইয়াত থাকে তেন্তে আপুনি গম পাব যে আপোনাৰ NSP লগত মানে স্কলাৰশ্বিপৰ লগত আপোনাৰ আধাৰ কাৰ্ডখন লিংক হৈ আছে। আৰু যোনসকলে নতুনকৈ এপ্লাই কৰিছে তেওঁলোকৰ কাৰণে মই নেক্সট এটা ভিডিঅ'ত দেখাই দিম কেনেকৈ চেক কৰিব পাৰিব। আশা কৰিছোঁ আপোনালোকে বুজি পাইছে, যদি বুজি পোৱাত কিবা প্ৰব্লেম নিশ্চয় কমেণ্ট কৰি জনাব, আৰু আপোনালোকে যদি NSP ৰিলেটেড কিবা প্ৰশ্ন থাকে নিশ্চয় কমেণ্ট কৰিব। পুনৰ এটা লগ পাওঁ নতুন ভিডিঅ'তে, তেতিয়ালৈ আপোনালোকলৈ ধন্যবাদ।